অবশেষত চাৰিদিনৰ অন্তত উদ্ধাৰ হ'ল দীপশিখাৰ মৃতদেহ। কান্দোনত ভাঙি পৰিছে এখন ঘৰ, ইয়াত আকৰি কান্দিছে মাতৃয়ে, শোকত বিফল ওচৰ চুবুৰীয়া নিকট আত্মীয়, কোনে দিব সান্তনা, কি বুলি দিব সান্তনা। অকালতে হেৰাই গ'ল পৰ্বত বগাই ভালপোৱা ছোৱালীজনী, হিমালয়ৰ শুভ্ৰ কোমল বক্ষত চিৰকালৰ বাবে শুই পৰিলে দীপশিখা। আৰু দীপশিখা হৈছে হিমালয়ৰ বুকুত মৃত্যুক সাৱটি লোৱা অসমৰ তৃতীয়গৰাকী পৰ্বতাৰোহী। পৰ্বতাৰোহণৰ ৰিফ্ৰেছাৰ আৰু মৌলিক পাঠ্যক্ৰমৰ বাবে 28 দিনীয়া এক পাঠ্যক্ৰমত অংশ ল'বলৈ যোৱা 14 ছেপ্টেম্বৰত ঘৰৰ পৰা গৈছিল দীপশিখা। চকুত সপোন, বুকুত এবুকু আশা লৈ হিমালয়ৰ বুকুত প্ৰশিক্ষণ লোৱাৰ প্ৰায় অন্তিম পৰ্যায়ত যি অঘটন ঘটিল সেয়া কোনেও কল্পনাও কৰা নাছিল। সপোন জিনিবলৈ যোৱা দীপশিখাৰ মৃতদেহ উদ্ধাৰ হোৱাৰ খবৰ আহিল শনিবাৰে, আৰু তাৰ পিছতেই লাগিল হোৱা দোৱা। কান্দোনৰ ৰোল উঠিল মহানগৰীৰ শ্ৰীমন্তপুৰৰ 4 নম্বৰ বাইলেনৰ হাউচ নাম্বাৰ 11ত। এই খবৰ পোৱাৰ পিছতেই পিতৃ আৰু ভাতৃ ৰাওনা হৈছে দিল্লীলৈ। দেওবাৰে এয়াৰ এম্বুলেঞ্চেৰে গুৱাহাটীলৈ অনা হ'ব দীপশিখাৰ নিথৰ দেহ। শ্ৰীমন্তপুৰৰ এই ঘৰটোতেই বিগত 8 বছৰ ধৰি ভাৰাতীয়া হিচাপে থকা দীপশিখাক এইদৰে হেৰুৱাই শোক প্ৰকাশ কৰিছে ভাড়াঘৰটোৰ স্বত্বাধিকাৰীয়েও। 8 বছৰমান হ'ল, 8 বছৰ ধৰি আছে, আৰু ছোৱালীজনী বৰ ভাল ছোৱালী আছিল। অকল এডভান্স কৰ্চৰ কাৰণে গৈছিল, এইটো সেই এভাৰেষ্ট চেভাৰেষ্ট ক্লাইম কৰাৰ আগতে এইবিলাক কৰ্চ কৰে, এক্সপিৰিয়েঞ্চো আছিল, এতিয়াতো উপায় নাই আৰু। অকালতে হেৰাই গ'ল এগৰাকী প্ৰতিভাসম্পন্ন যুৱতী। মাতৃৰ বুকু উদং কৰি অজান দেশলৈ গুচি যোৱা দীপশিখাৰ পিতৃ মাতৃক সান্তনা দিবলৈ কাৰো মুখত নাই ভাষা। কেমেৰা পাৰ্চন সুশান্তৰ সৈতে মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।